আৰু সেইখিনি সময়লৈকে আপুনি আপোনাৰ নিজৰ কামত মন দিয়ক। হ'ব, কি হৈছে তোমাৰ? কি হৈছে নোকোৱা কিয়? ঘৰলৈকে গৈ গেটৰ ওচৰৰ পৰা কিয় ঘূৰি আহিলা? পইচাটো আজিয়েই দিব লাগিব। এটা উপায় আছে। কি ভাবিছা? নাই বাবা, একো নাই। পাপা, মোৰ দেখোন বিশ্বাসহে হোৱা নাই। মই প্ৰথমে বিশ্বাস কৰিব পৰা নাছিলোঁ। এটাৰ পিছত এটাকৈ আমি নিবিচৰাকৈয়ে কামবোৰ আমাৰ হাতলৈ আহি আছে। ঠিকেই, এই কামটোত অৱশ্যে অলপ বেছি পইচা বিচাৰিছে, পিছে যথেষ্ট প্ৰফিটো হ'ব। আৰু প্ৰফিট যেতিয়া বেছি হ'ব, পইচা খৰচ কৰাৰ আপত্তি কি? ঠিকেই কৈছে পাপা। পাপা, পইচাটো কেতিয়া মানে দিব লাগিব? আজি। আজিয়ে? তুমি এমাউণ্টটো ট্ৰান্সফাৰ কৰি দিবা, মই একাউণ্ট নম্বৰটো তোমাক দি আছোঁ। অ'কে বাবা। ক'ত আছ অমিত? ঘৰতে আছো, এফালে যাবলৈ লৈছিলোঁ। কোৱাচোন। মোক অলপ পইচা লাগিছিলোঁ। পইচা? অলপ মানে সৰহকৈয়ে লাগিব, কাম এটাৰ কাৰণে পইচা দিব লগা আছে। কিমানমান লাগিব দেউতা? তোৰ একাউণ্টত যিমান পইচা আছে গোটেইখিনি মোৰ একাউণ্টলৈ ট্ৰেঞ্চফাৰ কৰি দিছোঁ। গোটেইখিনি? নাই, চিন্তা কৰিব নালাগে। বিয়াৰ আগতে তোৰ পইচাখিনি মই ঘূৰাই দিম। এতিয়া যেন তেনে মই কামটো ৰাখিব লাগিব। পইচাখিনি আজিয়ে মোৰ একাউণ্টলৈ ট্ৰেঞ্চফাৰ কৰি দে। ঠিক আছে। অ'কে। তহঁতৰ লগত এনেকৈ কথা পাতি থাকিবলৈ মোৰ সময় নাই, বহুত কাম কৰিবলগীয়া আছে। তই আজিকালি জোখতকৈ অলপ বেছি বিজি হোৱা নাইনে? তহঁতৰ দৰে আজিকালি মই এনেই বহি নাথাকো যে। হয় দে, দহটোৰ মূৰত অফিচ এটা চাকৰি কৰোঁ, কিমান কাম কৰিবলগীয়া থাকে, বিজিটো থাকিবই লাগিব। হ'ব দে, অফিচৰ কামৰ কথাটো আমাক নিশিকালেই হ'ব। পিছে মোৰহে তোক এটা কথা সুধিব লগা আছে। কি কথা? তহঁতৰ অফিচৰে কথা। আমাৰ অফিচৰ কথা তই মোক আকৌ কি সুধিবি? তহঁতৰ অফিচত চাকৰি নকৰিলেও অফিচৰ প্ৰত্যেকটো কথাই জানো। কি কথা সেইটো ক? অফিচত যিবোৰ খেলি মেলি হৈ আছে সেইবোৰ তয়েই কৰা নাইতো। কি? মোৰ যিমান দূৰ বিশ্বাস, অফিচলৈ এদিন আহিয়ে বৈভৱ দুৱৰাই ইমান এটা ডাঙৰ কাম কৰিবলৈ সাহস নকৰে। একদম ৰাইট কথা কৈছ তই, মোৰো কিন্তু কথাটোৰ ওপৰত সন্দেহ আছে। গতিকে মোৰ মতে কামটো হ'ব, তই অফিচৰ বছ বা এমপ্লয়ী নহয় নহয়, গতিকে এইবোৰ কথাত তই মাথা মাৰি টাইম ৱেষ্ট কৰি নাথাক। মই কি সেইটো তই জনাৰ কিন্তু একেবাৰে দৰকাৰ নাই। শুন, কামটো যদি তই সঁচাকৈ কৰিছ, বৰ বেয়া কৰিছ কিন্তু। কাৰণ কি ভাল কি বেয়া সেইবোৰ তই মোক শিকাব নালাগে। মই ক'ত কেতিয়া কি কৰিব লাগে বা নালাগে সেয়া খুব ভালদৰে জানো। আৰু এতিয়া তহঁতৰ লগত এই বাজে লেকচাৰ মাৰি থাকিবলৈ মোৰ সময় নাই। মই যাওঁ, বাই।
কথাটো তুমি কি ভাবিছা ভাবি বলে আর কি আছে বেলা উপায় নাই আজি টকাখিনি ট্রান্সফার করাব লাগিব কিন্তু এতিয়া হেখিনি টকা হাত দিয়াটো ভাল হব জানো বিয়ালে মাত্র কেই দিন আছে এটা কেবল কথা ভাবি থাকিলে নহব কামটো পাই গলে হাতলে টকা আকো আহিব তুমি তথাপিতো কথাটো এবার ভাবি চাব লাগিছিল নেকি মই বহুত ভাবি চিন্তি এই ডিসিশনটো লৈছো বেলেগ উপায় যেহেতু নাই গতিকে ঠিকে আছে তুমি ভালকৈ ভাবি ডিসিশন লৈছা যেতিয়া মোৰ ক'ব লাগে একো নাই কিন্তু এনেকৈ টকা দিব লগা কথাটো মোৰ অলপ টেনচন হৈছে সেইবাবে মই তোমাক কৈছো উপায় নাই অলপটো ৰিস্ক ল'বই লাগিব এইবোৰ চিন্তা কৰি দেৰি কৰি থাকিলে কামটোৱেই যদি হেৰুৱাই পেলাওঁ মোৰ প্ৰব্লেম হ'ব মোক এতিয়া কাম লাগে কি করিম কি নকরিম একো ভাবিয়ে পোৱা নাই কাম তো করিম বলে ইমান দূর আগবার পিছত এটা নকরো বলে ভাবিবলৈ মনতে মানি লওয়া নাই ইফালে টকার প্রবলেম তো কেনেকৈ সলভ হব একো ভাবিয়ে পোৱা নাই ওলাসাম ভিত্তিত হব যেতিয়া ডাঙরে হব সারে হব টকা পয়সা যথেষ্ট লাগিব নহয় লাগিব সেইভাবে দেবরাজে তোমার এই প্রোগ্রাম তো স্পন্সর করব বিচাৰিছে কিন্তু মই তো স্পন্সরশিপ বিচৰাই নাই নাই বিচৰা কিন্তু তারও এইবিলাকত বিয়াৰ ইন্টাৰেষ্ট ইন্টাৰেষ্ট থকাটো খুব ভাল কথা কিন্তু তেওঁ কব যে মোৰ প্ৰগ্ৰাম স্পন্সৰ কৰাতকৈ তেওঁ নিজে প্ৰগ্ৰাম এখন পাতি লওক লাহে লাহে কৰিব চাগে ফাৰ্ষ্ট টাইম তোমাৰ এই প্ৰগ্ৰামটো স্পন্সৰ কৰি অলপ এক্সপিৰিয়েন্স গোটাব বিচাৰিছে মানে এইটো কথা এবাৰ ভাবি চাব পাৰে নেকি কিন্তু এইবোৰ কথা তেওঁলোকৰ হেল্প ল'লে ভাল হ'ব জানো নিজকে তেওঁলোকৰ ওচৰত সৰু কৰাৰ দৰে নহয়তো আৰু অমিতে বা কথাটো কেনেকৈ লয় কিন্তু এটা কথা এফালৰ পৰা চাবলৈ গ'লে ইয়াত ইমান ভাবিব লগা একো নাই মইতো তেওঁলোকৰ ওচৰলৈ পইচা বিচাৰি যোৱা নাই তেওঁ নিজে স্পনচৰশ্বিপ আগবঢ়াব বিচাৰিছে গতিকে নাই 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 আৰু ভাবি থাকিবলৈ সময় নাই মুঠতে কামটো কৰিম বুলি ভাবিছো যেতিয়া যিকোনো উপায়েৰে হলেও কৰিবই লাগিব হেল্ল' বিজি আছিলা অঁ নাই কোৱা নাই তোমাৰ লগত একচুৱেলি কথা এটা পাতোঁ বুলি ফোন কৰিলোঁ কোৱাচোন এই প্ৰগ্ৰেমটোৰ কাৰণে পইচাটো কোনো ফালৰ পৰা একো মেনেজ হোৱা নাই জানানে হয় নেকি এতিয়া পিছে কি হ'ব তাকেও চোৱাচোন ইমানখিনি যদি আগেই বাঢ়িলোঁ এতিয়া যদি পইচাৰ কাৰণে প্ৰগ্ৰেমটো কেনচেল কৰোঁ বৰ ডাঙৰ কথা হ'ব তাতে মানুহবোৰেও বহুতেই প্ৰগ্ৰেমৰ কথা গম পালে মই একচুৱেলি কথা এটা ভাবি আছিলোঁ তুমি বা কি কোৱা কোৱাচোন কি ভাবিছা মানে পইচা যিহেতু মেনেজ হোৱাৰ বেলেগ একো ৰাস্তা নাই গতিকে সেইদিনা যে ল'ৰাটো আহিছিল স্পনচৰ কৰিম বুলি কৈছিল তেওঁক এবাৰ লগ কৰি চালে কথাটো বেয়া হ'ব নেকি বাৰু বেয়া নহয় কাৰণ চোৱা মই এটা কথা ভাবিছোঁ যে মইতো তেওঁক পইচা বিচাৰি যোৱা নাই তেওঁ নিজেই আগবাঢ়ি আহি প্ৰগ্ৰেমটো স্পনচৰ কৰিব বিচাৰিছে গতিকে হ'ব দিয়া
তুমি যি ভাল লাগিছে তাকে কৰা। ৰক্ষা, তোমাৰ সাপোর্টটো পাইহে মনটো ভাল লাগিছে। বাৰু এতিয়া ৰাখো দিয়া। মই তেওঁৰ লগত কেনেকৈ কি কৰি যোগাযোগ কৰিব পাৰি এবাৰ চাওঁ। বাই। ওকে, বাই। আপোনাক ইয়াতে লগ পালো ভালেই হল। মই একচুয়ালি আপোনাকে লগ পাবলৈ আহিছিলো। মোক? হয়। বাৰু আহক ভিতৰলৈ। আহা। বলা। বহা। অ' মোৰ আচলতে আপোনাৰ লগত অকণমান ইম্পৰ্টেণ্ট কথা এটা আছিল। মানে সিদিনা যে আপুনি কথাটো কৈছিল। ৰবা ৰবা। ইম্পৰ্টেণ্ট কথা যেতিয়া ইয়াত নাপাতো। কৰবাত বহিলৈ পাতো নেকি কোৱা? ঠিক আছে। বলা। হবলৈ গৈ আছে জীৱনটোত একো ধৰিবই পৰা নাই। নাই, আজি আৰু কাম কৰা নহ'ব। মনটোৱে বেয়া লাগি আছেনে গাটোৱে বেয়া লাগি আছে ধৰিবগে পৰা নাই। ঘৰলৈকে গুচি যাওঁ। ছেহ, এতিয়া আকৌ ঘৰলৈ গ'লে মায়ে সুধি থাকিব নহয় কি হ'ল আকৌ। নাই, এতিয়া আৰু ঘৰলৈ যাব নোৱাৰিম, এনেহে অলপ ওলাই যাওঁ। দাস শুনাচোন। হয় বাইদেউ। আমাৰ অফিচলৈ কোনোবা আহিছিল নেকি? আহিছে, এজনী অচিনাকি ছোৱালী আহিছে। অঁ, হ'ব যোৱা। তাৰমানে তাই অফিচ আহি ওলাল। কি, তই সঁচাকৈ কৈছনে? মিছাকৈ কিয় ক'ম, দেৱৰাজে নিজে ফোন কৰি ক'লে মোক। কথাটো শুনি নিজকে মই বিশ্বাস কৰিব পৰা নাই। ময়ো প্ৰথমতে আচৰিত হৈছিলোঁ। তাই বোলে নিজে আহিছে তাক বিচাৰি অফিচলৈ। আচলতে ইমান টকা খৰচ হ'ব বুলি মই ভবাই নাছিলোঁ। একচুৱেলি প্ৰগ্ৰেমটোও ইমান ডাঙৰ হ'ব বুলি ভবাই নাছিলোঁ। মোৰ ষ্টুডেণ্টছবিলাকৰ পেৰেণ্টছবিলাকে ক'লে যে অলপ হেল্প কৰি দিম বুলি, গতিকে মই ভাবিলোঁ মই আৰু অলপ পইচা যদি এড কৰি দিওঁ তেনেহ'লে কাম হৈ যাব। কিন্তু এতিয়া যিমানেই দিন চমু চাপি আহিছে মোৰ টেনশ্যন বাঢ়ি গৈ আছে। আৰু বুজিছোঁ, সেইকাৰণে কৈছোঁ তোমাৰ প্ৰগ্ৰেমটো মই স্পনচৰ কৰিম বুলি। ইমান এটা ভাল কাম কৰিবলৈ আগবাঢ়ি আহিছে যেতিয়া তোমাক অলপ সহায় কৰি দিয়াটো মোৰ দায়িত্ব দিয়াচোন। শুনা, তুমি এতিয়াৰ পৰা টকাৰ পইচাৰ টেনশ্যন ল'ব নালাগে, কেৱল প্ৰগ্ৰামটোত ফ'কাছ কৰা। কিবা এটা কৰিবলৈ আগবাঢ়ি আহিছা যেতিয়া ভালকৈ কৰা, বাকী খৰচ পাতি যি লাগে সেয়া মোৰ দায়িত্ব। মই যে আপোনাক কেনেকৈ ধন্যবাদ দিম সেইটোৱে বুজি পোৱা নাই। বহুত ডাঙৰ টেনশ্যন এটাৰ পৰা ৰিলিফ পোৱাৰ দৰে লাগিছে। আচলতে
সব কাম মই অকলেই কৰি আছো যে সেইকাৰণে টেনশ্যনো বেছি হৈ আছে। এতিয়া তুমি আৰু অকলশৰীয়া নহয়। টকা পইচা কিমান লাগে সেই হিচাপটো মোক দিবা। ঠিক আছে। অলমোষ্ট কামবোৰ হৈছে আৰু পাৰ্টিচিপেণ্ট বহুতে যোগাযোগ কৰিছে। তথাপি কওঁ কিন্তু পাব্লিচিটিৰ ওপৰত অলপ গুৰুত্ব দিব পাৰি নেকি চাবাচোন, কাৰণ পাৰ্টিচিপেণ্টছ বেছি হ'লে ভাল লাগিব দিয়াচোন। কথাটো হয়, মই একচুৱেলি অকলেই গোটেই কামবোৰ কৰি আছিলোঁ যে সেইকাৰণে পাৰ্টিচিপেণ্ট বেছি হ'লে ভাবিছিলোঁ কিবা আকৌ খেলি মেলিয়ে হয় নেকি। এতিয়া অৱশ্যে আপোনাৰ ছাপৰ্ট পাইছোঁ যেতিয়া ভয়টো অলপ কমিছে। সেইবাবেতো মই তোমাক আগতেও কৈছিলোঁ, তুমিহে মই বুজি পাইছোঁ। পিছে এতিয়া সেইবোৰ কথা ভাবি থাকি একো লাভ নাই, একেলগে তোমাৰ লগত কাম এটা কৰিবলৈ সিদ্ধান্ত লৈছোঁ। যেতিয়া কথা কোৱাত সংকোচ কৰিলে তোমাৰ প্ৰব্লেম হ'ব। হয় নেকি? বঢ়িয়া দেখোন। ঠিক আছে দে, অঁ ভাল লাগিল। ঠিক আছে অঁ, তাৰমানে তাই অফিচ আহি ওলাল। কি তই সঁচাকৈ কৈছনে? মিছাকৈ কিয় ক'ম, দেৱৰাজে নিজে ফোন কৰি ক'লে মোক। কথাটো শুনি নিজকে মই বিশ্বাস কৰিব পৰা নাই। ময়ো প্ৰথমতে আচৰিত হৈছিলোঁ। তাই বোলে নিজে আহিছে তাক বিচাৰি অফিচলৈ। নাজানো আৰু দেই এইবোৰ কি হৈ আছে। আৰে এইবোৰ চব পইচাৰ খেল, বুজিছ? পইচাৰ, তাৰমানে অমৃতাই পইচাৰ বাবেহে দেৱক উকৰণ। ঐ মানুহে এনে নকয় কিন্তু দেই, পইচাই যে সকলো কিনিব পাৰি। আৰে দস্তুৰ মত, অমৃতাৰ নিচিনা ছোৱালী এজনীক যেতিয়া দেৱে পইচাৰে বহ কৰি পেলালে, কোনে জানে কাইলৈ বা কি হয়। হা, কাইলৈ পৰখিলে সেই ল'ৰাটোক এৰি অমৃতা দেৱৰ ৱাইফো হৈ যাব পাৰে। একো ডাঙৰ কথা নহয়। তাৰমানে যি বুজিলোঁ, এই দুনিয়াখনত অকল পইচাৰ খেলা। তোৰ হাতত যদি পইচা আছে তেতিয়া তই কৰিব নোৱাৰা কাম একোৱেই নাই। আৰে সেইবাবেতো মোক টকা লাগে, টকা। মোকো বহুত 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 টকা লাগে। কি কৰিবি তই? কি কৰিম,